বঙাইগাঁৱৰ অভয়পুৰীত মঙলবাৰে ভয়াবহ অগ্নিকাণ্ড। চুট বৰজানত সংঘটিত উক্ত অগ্নিকাণ্ডত যা যায় ১৮টাকৈ বাসগৃহ, ৮টা পৰিয়ালৰ সকলো সা সম্পত্তি জুইত যা যায়। অগ্নিকাণ্ডত পশুধনসহ যা যায় ৫০ লক্ষাধিক টকাৰ সা সম্পত্তি। অগ্নিকাণ্ডত ক্ষতিগ্ৰস্ত লোকসকল ক্ৰমে আটাউ ৰহমান, জহৰুদ্দিন, ফজৰ আলী, মহৰ আলী চহৰ, ৰফিকুল আছাম, কুমচুম বেউৱা। যাতায়াতৰ দুৰৱস্থাৰ বাবে পলমকৈ উপস্থিত হ'ব লগা হয় অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। হয়, আজি ছোট বৰজনা গাঁৱত লাইনৰ শ্বৰ্ট চাৰ্কিটৰ পৰা জুই লাগে। ইয়াতে ৮টামান পৰিয়ালৰ ১৮টা ঘৰ, লগতে নথি পত্ৰ আৰু ৫-৬টামান ছাগলী, ২টা গৰু আৰু যিখিনি ঘৰ দুৱাৰ আছিল চব সম্পূৰ্ণ পুৰি ভস্মীভূত হয়। মানে আনুমানিক ৫০ লাখ টকামানৰ সা সম্পত্তি ইয়াতে ভস্মীভূত হৈছে। অগ্নিকাণ্ডৰ কাৰণ কি বুলি ভাবে? শ্বৰ্ট চাৰ্কিটৰ পৰা অগ্নিকাণ্ড হৈছে বুলি আমি এই ভুক্তভোগী পৰিয়ালৰ পৰা জানিব পাৰিছোঁ। আমি চৰকাৰক আহ্বান জনাম অতি সোনকালে এই ভুক্তভোগী পৰিয়ালকেইটা যাতে কিবা এটা সুব্যৱস্থা কৰি দিয়ে। ফায়াৰ ব্ৰিগেডৰ গাড়ী সময়মতে আহিব পাৰিছেনে? ফায়াৰ ব্ৰিগেডৰ গাড়ী সময়মতে আহিব পৰা নাই, দেৰিকৈ আহিছে কাৰণ ৰাস্তা বেয়া। আৰু আমাৰ এই ছোট বৰজনা পঞ্চায়তৰ অন্তৰ্গত ইয়াতে ৰাস্তা বহুত বেয়া হৈ আছে। জনপ্ৰতিনিধিসকলে ৰাস্তাৰ প্ৰতি চকু নিদিয়ে, যাৰ কাৰণে আজিৰ সময়তো এইখন গাঁৱত এটা এম্বুলেঞ্চ সোমাব নোৱাৰে। ফায়াৰ ব্ৰিগেডৰ দৰে সুবিধা থাকিও এইখন গাঁৱৰ মানুহে পাব পৰা নাই। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ ১০০০০ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিচপত আহি আছে ডক্টৰ মায়াং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিচপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।